Noskar, bunuh bunuh kau lagi punar bas, suaka dong bunuh itu kata, nutun video lu, hari mana rok, jadi ya, bantuan kena kayak kido ini lah, bosku tuh upload, kau juga suh, jadi itu upload video tuh bos apa loh kamu, apa buku apa mau channel tuh video itu. Bondo kau sak ya tuh dah kido asa, apa loh kau udah ulurin, baru sak lokal mas, jadi ya tini saya kejaman aja bo, baru ya sak guru singeli, baru ya sak ya dangor dangor ya aru asa ya sah kuna udah kuar sih asa kau asa kesan cuman ya asa kini pura lokal mas ya potar mana ada orang mau khal tak kencur asa le ini khal tuh tadi mana pani jokon hukau hukau bisa tadi setuju juga pura asa sari kesan cuman udah mang mas proses ya lokal mas ya aru ya gote kini jioni tuh ya jadi kiri khati gopari mas tu aru jero lokal aru ya khade khablo buat vitamin ini kiri bikin nukon khawatir kame ya esok aru ya upload kah sukot palu kene kah palu upload kah tu kiman dangor upload kah su ya lokal mas esok ya terus ya ada hubo bis teman magor mas aru ya magor mas or jul khale bela koi tu kena bohote bal hei kuti ke khoda ya dua tiga teman jul bukan lagi mesak sih ondi rakit tu disu dangor gamla tet esok mas kini kena kau lagi komen kau jangan bosun aru itu ya sabok ini kasih bahat esok mas fry gorm gorm bahat আর ফলে নেমু লছো নিমক লছো জলকিয়া লছো তারপরে ফলে পাতো দিয়া মাছ তারপরে আকো ফ্রাই দিয়া মাছ এসক ধুনিয়াকে এটা খাম এখিনি মজাকে ধুনিয়াকে মাছ যেটা ধৈছিল সেই টাইমত মই নাছিলু হে গটিকে মানে ভিডিওটো আপলোড খবর নোৱাইলো মাছ ধরাটো কি ধুনিয়া আছেল আর গটিকে জায়গাটো দেখাবো ব্লক এটা গৈ আছো বর্তমান সাউ খেউজিয়া পথাৰ এসক আর এসক গরম ভাতৰ লগত এনে মাছ ফ্রাই ফ্রাই কৰি আৰু মানে পাতো দিয়া মাছৰ লগত খাই গৰমত মজাই বেলেগ আৰু এয়া নেমু সবৈ সবি লৈ পলাই মজা লাগে খাই আৰু আপোনালোকে খাই না খাই কমেন্ট কৰি জনাবাচোন এসক মাটিৰ পৰা পানী শুকাই গৈছে এসক মাটি পৰা ওলাই গৈছে কি হ'ব এবাৰ খেতি নাজানো আৰু এবাৰ আৰু এই খালটো মানে এনে ৰাস্তা কিনাৰ মানে দ পথাৰটো আমাৰ আৰু মানে ধৰ ধুনীয়া খাল এটা খান্দি থৈছো মাছ সোমাই মানে প্ৰত্যেক বছৰে মানে মাছ বহুত হয় এই পথাৰখিনিত আপোনালোক দেখুৱাই দিওঁ মাছ আছে আৰু সেই গতিকে খালটো খানাৰ কাৰণে এইবাৰ চাওক ইয়াক কি ধুনীয়া এই খালটোত আৰু পানী আছে বাৰু এতিয়াও মাছ ওলাব বিচাৰিলে তৰা চৰা মাছ ওলাব তাৰ কুচে কুচে ওলাই যাব পাৰা সেই গতিকে দুদিনমানৰ পিছত আকৌ আহি মেয়া চাওক ইয়াতে ধৰিছিলোঁ এয়া মাছখিনি এয়া মাগুৰ মাছ ফ্ৰাই কৰি আছে তাৰপিছত জোল বনাবৰ কাৰণে আলু আলু খিলি সিজাই লৈছে ধুনীয়াকৈ জোল বনাব এতিয়া মাগুৰ মাছৰ জোল আৰু এফালে এয়া চাওক কচু তৰকাৰী এয়া কচু কঁঠাল গুটি আৰু এফালে মাছৰ জোল কি ধুনীয়া লাগিব চাওকচোন এয়া মজা খাবা আৰু আজি এয়া চাওক আৰু কি লাগে আৰু মানুহক চাওক সুন্দৰভাৱে আজি দুৰুসকল এয়া চাওক বৰ্তমান ভাত চিয়াল লৈছোঁ এয়া কচু তৰকাৰী এয়া কঁঠাল গুটিৰ লগত আছে এয়া মাছৰ মাগুৰ মাছৰ জোল এয়া চাওক আপোনালোকক ধুনীয়াকৈ ভালকৈ দেখুৱাই আছোঁ ৰ'ব এয়া চাওক অলপ পোহৰ লাইটটো জ্বলাই লওক এয়া চাওক কচু এয়া কঁঠাল গুটি চাওক লাইটটো জ্বলাই লৈ ৰ'ব এয়া চাওক কঁঠাল গুটি কি ধুনীয়া মাছৰ লগত আছে আৰু ভিডিঅ'টো এইখিনিতে পৰিসমাপ্তি কৰিবলৈ আছোঁ ধন্যবাদ থাকিল এনেদৰে চাই যাব এয়া চাওক ভাত চিয়াৰ লগত খাওঁ।